সুতি কাপোৰ পিন্ধাৰ বাবে এগৰাকী পিতৃয়ে নিজ জীয়েকক দিলে আইফোন আৰু তাৰ পিছৰ কাহিনী শুনিলে আপোনাৰ চকু পানী ওলাব। সুতি কাপোৰ পিন্ধাৰ কাৰণে বাপেকে জীয়েকক কিনি দিলে আইফোন। হাই হেল্ল' ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব। বাপেকে জীয়েকক আইফোনটো কিনি দিয়াৰ পিছত জীয়েকজনী আনন্দত আত্মহাৰা হৈ পৰিছে। তাৰপিছত লগে লগে অনলাইনত অৰ্ডাৰ কৰিলে মোবাইলৰ কভাৰ। মোবাইলৰ কভাৰ অৰ্ডাৰ কৰা দেখি বাপেকে ক'লে যে তুমি কিয় আইফোনৰ কাৰণে কভাৰ অৰ্ডাৰ কৰিছা? আইফোনটো এনেও ধুনীয়া, তোমাৰ কি পচন্দ হোৱা নাই নেকি? তাৰপিছতে জীয়েকে ক'লে যে নহয়, মানে কি ভাল লাগিব তেতিয়া লগালে, সেইকাৰণে লগাই ল'ম। কৈছে কিয়, আইফোনটোতো ভালেই দেখিবলৈ, তুমি এতিয়া বাকলাটো ওপৰত কভাৰটো লগাই পেলাই তুমি আইফোন কোম্পানীক অপমান কৰিছা। কৈছে নহয় দেউতা, মই অপমান কৰিব বিচৰা নাই, যিহেতু মোবাইলত যেতিয়া কভাৰটো লগোৱা যাব তেতিয়া তাত ধূলি বালি নেলাগিব, যাতে ধুনীয়া হৈ থাকিব, তাৰ কাৰণে মই বাকলা কভাৰটো লগাব বিচাৰিছোঁ। তাৰপিছতে বাপেকে ক'লে অঁ ঠিকেই কৈছা মাইনা, তুমিওতো মোবাইলটোতকৈও তুমি বহুত ধুনীয়া, তুমি কিয় তোমাৰ দেহ ঢাকি ভালকৈ কাপোৰ নিপিন্ধা? ইয়াৰ পৰা আপোনালোকে কি বুজিলে? ইয়াৰ পৰা এইটোৱে বুজা গ'ল যে মানুহে সদায় সম্পূৰ্ণৰূপে দেহ ঢাকিলেহে শুৱনি হয়, হয়নে? আজিকালি এনেকুৱা হৈ গৈছে, অসমৰ বাহিৰৰ কথা মই ক'বলৈ নাযাওঁ, আমাৰ অসমৰখিনি হয়নে, পশ্চিমীয়া সংস্কৃতিৰ প্ৰভাৱ পৰিছে। চ' সৰু মুখাওটোতো হ'বই ন, ডাঙৰ যি বাটেৰে যায় সৰু সেই বাটেৰে যাব, গতিকে ডাঙৰ ডাঙৰবিলাক সেই বোৱাৰীসকল বা ডাঙৰ ডাঙৰ ছোৱালীসকলে দেখিছে যে চাদৰ মেখেলা এযোৰ পিন্ধিলেও কেনেকৈ পিন্ধে, আপোনালোকক ক'ব নালাগে, কাপোৰযোৰৰ আৰু কি কৰিব, অলপ বিকৃত ৰূপ দি অলপ বেয়া টাইপত বেয়া বস্তু বেয়াকৈ ইংগিত দি দেখাই পেলাই ভিডিঅ' আপলোড কৰে। এইবোৰ জানো যুক্তিসংগত হয়, আচলতে এইবোৰ কোনেও বন্ধ কৰিব নোৱাৰে, যদি তেওঁলোকৰ যদি মানে কি মাথাত যদি সেইখিনি জ্ঞান নহয়, এটাই ধান্দা মানে কি ভাইৰেল হ'ব লাগে, কাৰণ এইটো মানুহে বুজাই দিছে যিটো বস্তু কেনেকুৱা কৰা যায় সেই বেয়াকৈ ভিডিঅ' বনোৱা যায়, সেইটোহে মানুহে আজিকালি আঁকোৱালি লৈ ভিউজ বাঢ়ে, চ' সেইবোৰে কৰে। মই এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, উঠি অহা প্ৰজন্মও দেখাক দেখি ধ্বংস হৈ গৈছে, গতিকে এইবোৰ বন্ধ হ'ব লাগে। চুটি কাপোৰ হওক বা দেহা দেখাই পেলাই সেইবোৰ কৰি কি পায়, অলপ ভালকৈ পিন্ধক, হয়নে নহয়? ভালকৈ পিন্ধিলেওতো ধুনীয়া লাগে, যিহেতু ভগৱানে সৃষ্টি কৰা দেহাটো এনেও ধুনীয়া, হয়নে নহয়? কওকচোন, নিজকে নিজে বেয়া বুলি কোৱা মানেতো ভগৱানক অপমান কৰা হ'ল, যিহেতু ভগৱানে সৃষ্টি কৰিছে। চ' ধুনীয়াকৈ ঢাকি মেলি পিন্ধিব লাগে, হয়নে নহয়? ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই। আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে এটা কমেণ্ট কৰি জনাব, নাপাহৰিব। ঠিক আছে, বাই, জয় অসম।